নমস্কার, আপনালোক সকলোৱে চাই আছে টাইম 60 অসম প্ৰসংগ। মাছবাটৰ ভয়ংকৰ দলবদ্ধ ধৰ্ষণ কাণ্ড। অতি শীঘ্ৰে দোষীক কঠোৰতকৈ কঠোৰ শাস্তি প্ৰদানৰ দাবীৰে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মালৈ স্মাৰক পত্ৰ প্ৰদান গোৰ্খা ছাত্ৰ সন্থাৰ। তামোলপুৰ জিলাৰ জিলা আয়ুক্তৰ জৰিয়তে মুখ্যমন্ত্ৰীলৈ স্মাৰক পত্ৰ প্ৰদান কৰিলে তামোলপুৰ জিলা গোৰ্খা ছাত্ৰ সন্থাই। নিউজ ডেস্ক ৰিপৰ্ট, টাইম 60 অসম। যোৱা 22 তাৰিখে শনিবাৰৰ শনিবাৰে ওদালগুৰি জিলাৰ মাছবাটত যি ভয়ংকৰ কাণ্ড সংঘটিত হৈছে তাৰ কাৰণে আমি সদৌ সংঘৰ ছাত্ৰ সংঘ তামোলপুৰ জিলা সমিতিৰ তৰফৰ পৰা তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ। কাৰণ এনে এক যি অমানৱীয় ঘটনা যি সংঘটিত হৈছে তাৰ কাৰণে সমগ্ৰ মানৱ সমাজকে লজ্জিত কৰিছে, আমাৰ সমগ্ৰ অসমখনকে লজ্জিত কৰিছে। যাৰ কাৰণে আমি চৰকাৰ তথা প্ৰশাসনক দাবী জনাব বিচাৰিছোঁ যে অনাগত দিনত ঠিক তেনেকুৱা ঘটনা যে আমাৰ অসমতকৈ পুনৰাই দোহৰিব নোৱাৰে, সেইটো অন্তিম শেষ উদাহৰণ হ'ব লাগে বুলি আমি দাবী জনাইছোঁ। তাৰ পৰা যি অভিযুক্তসকল যি অপৰাধীসকল যি তাতে এৰেষ্ট হৈছে তেখেতসকলক অতি সোনকালে ফাষ্ট ট্ৰেক আদালতৰ জৰিয়তে শাস্তি দিব লাগে বুলি আমি দাবী জনাইছোঁ। তাৰ কাৰণে আজি আমি তামোলপুৰ জিলাৰ জিলা উপায়ুক্তৰ কাৰ্যালয়ত আমি এখন স্মাৰক পত্ৰ প্ৰদান কৰিছোঁ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়ালৈ জিলা উপায়ুক্তৰ জৰিয়তে। ইয়াৰ জৰিয়তে আৰু আমি আহ্বান কৰিব বিচাৰোঁ যে ঠিক এনেকুৱা ঘটনা আমাৰ সমগ্ৰ অসমতে ঘটিব নালাগে আৰু এইটো শেষ হ'ব লাগে বুলি আমি আহ্বান জনাইছোঁ। ইয়াৰ যোগেদি আহ্বান কৰিব বিচাৰিছোঁ অসমৰ জীয়ৰী বোৱাৰী আই মাতৃসকলক যে আপোনালোকে বিশেষকৈ কোনো অচিনাক্ত ব্যক্তি বা সন্দেহযুক্ত কোনো ব্যক্তিৰ লগত আপোনালোকে কোনো ধৰণৰ লেনদেন নকৰিব, কোনো ধৰণৰ আদান প্ৰদান নকৰিব, আনকি তেখেতসকলে কোনো সুবিধা দিলে আপোনালোকে গ্ৰহণ নকৰিবলৈ মই অনুৰোধ জনাইছোঁ। কাৰণ ঠিক তেনেকুৱা অচিনাক্ত ব্যক্তি বা সন্দেহযুক্ত ব্যক্তি আপোনালোক বিভিন্ন টকাৰ প্ৰব্লেমে বিভিন্ন সুবিধাৰ প্ৰব্লেমে আপোনালোকক যি যেনেকৈ হাৰাশাস্তি কৰি আছে বা যেনেকৈ আপোনালোকক যি অসুবিধাত পেলাই আছে আমি দেখিবলৈ পাই আহিছোঁ।